আমাক আৰু তেনেকুৱা নেতাৰ প্ৰয়োজন আছে বুলি মই ভবা নাই, কাৰণ তেওঁ নথকাকৈ তেওঁলোকে নথকাকৈ আমি ইতিমধ্যে মৰিনিত ৰিজাল্ট কৰিবলৈ সক্ষম হৈছোঁ। এইটো হতাশগ্ৰস্ততাৰ লক্ষণ আৰু মই ভাবোঁ এইটো অকণমান তেখেতৰ আমাৰ প্ৰয়োজন নাই বুলি মই অনুভৱ কৰোঁ। মই নাভাবোঁ যে তেওঁ প্ৰয়োজন আছে আৰু তেওঁ যিবিলাক চৰ্ত লগাইছে সেইটোতো প্ৰশ্নই নুঠে। মোৰ এই ক্ষেত্ৰত মই অৱগত নহয়, মই টিভিতহে দেখিছোঁ, বাতৰি কাগজতো দেখিছোঁ। মই ভাবোঁ এইটো তেওঁ নাজানো মই কি হয়, কিন্তু দলৰ যিহেতু শীৰ্ষ নেতৃত্বই কি ভূমিকা লয় মই কথাও নাজানো আৰু বোধহয় শীৰ্ষ নেতৃত্বই এই সম্পৰ্কে জ্ঞাত নহয়। আৰু এইটোলৈ বিতৰ্ক কৰাটো উচিত নহয়, তেওঁৰ নিচিনা ব্যক্তি আমাৰ দলত বহুত আছে, আমাৰ বহু মানুহ আছে তাত তেওঁলোকে ভাল ছাৰ্ভিচ দিব পাৰে। ইমানদিন পঞ্চায়ত সভাপতিসকলে তাতকৈ বেছি ভাল ছাৰ্ভিচ দিব বুলি মই আশা কৰিছোঁ। হতাশগ্ৰস্ততাৰ লক্ষণ, সেইকাৰণে তেওঁ যে ক'লে ভাৰতীয় জনতা পাৰ্টীত আহিব বুলি সেয়ে ধন্যবাদ জনাইছোঁ, কাৰণ ছেল্ফ ৰিলেশ্যন যিটো কয় সেই কথাটো তেওঁ অন্ততঃ আহিল। দলটো যে ভাল সেই কথাটো ক'বলগা হ'ল আৰু কংগ্ৰেছ প্ৰতিষ্ঠা নহ'লে দাড়ি নাকাটিম বুলি কৈছিলে, তেনেকুৱা ধৰণৰ মোকো আধা পাগল কিবা কিবি কৈছিলে। উপায় নাই, হৈ যায়, ঈশ্বৰে তেওঁক মংগল।